নমস্কাৰ বন্ধুসকল অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আলকাটাছ বিজন আমেৰিকাৰ চেন ফ্ৰেন্সিস্ক' উপহাগৰৰ মাজত এটা সৰু আইলেণ্ডত অৱস্থিত এখন বহুতো নিৰাপদ জেল যাক দি ৰক নামেৰেও জনা যায় এই জেলখন বিশ্বৰ আটাইতকৈ নিৰাপদ জেলসমূহৰ ভিতৰতে এখন আছিল য'ত কেৱল চতুৰ আৰু দুৰ্দান্ত অপৰাধীসমূহক ৰখা হৈছিল এই জেলখনৰ পৰা কোনো অপৰাধী পলোৱাতো একেবাৰে অসম্ভৱ আছিল কাৰণ এই জেলখনৰ গাৰ্ডসমূহে জেলখনত বহুতো কঠোৰ ৰক্ষণাবেক্ষণ দিছিল য'ত দিনটোত প্ৰায় বাৰবাৰ গাৰ্ডসমূহে অপৰাধীসকলক এজন এজনকৈ নিৰীক্ষণ কৰিছিল আৰু যদি কোনো অপৰাধীয়ে পলোৱাৰ চেষ্টা কৰে তেন্তে গুলীয়াই দিয়াৰ অনুমতি আছিল লগতে যিহেতু জেলখন এটা আইলেণ্ডত অৱস্থিত সেয়ে ইয়াৰ চাৰিওফালে সমুন্দৈ আগুৰি আছে গতিকে ইয়াৰ পৰা পলোৱা মানে নিজেই নিজৰ মৃত্যুক আহ্বান দিয়াৰ দৰে কিন্তু ইমান নিৰাপত্তা থকাৰ পাছতো এই জেলখনৰ পৰা তিনিজন কয়দীয়ে ছয় মাহ ধৰি প্লেনিং কৰি পলাই যাবলৈ সক্ষম হয় আৰু এই অপৰাধী তিনিজন এটা ৰহস্যই আৱৰা প্ৰশ্ন হৈ ৰয় তেন্তে বলক আজিৰ ক্ৰাইম ষ্টৰিটো আৰম্ভ কৰোঁ বন্ধুসকল বাৰ জুন ঊনৈছশ বাষষ্ঠি চন ৰাতিপুৱা আলকাটৰাজ জেলৰ এজন চকীদাৰে কোঠাসমূহত কয়দীসমূহ গণনা কৰি আছিল ঠিক তেনেতে এই চকীদাৰজনৰ দৃষ্টি তিনিজন কয়দীৰ ওপৰত পৰে যি নিজৰ কোঠাসমূহত এতিয়ালৈকে শুই আছিল চকীদাৰজনৰ মনত সন্দেহ উপজে আৰু তদন্ত কৰি গম পোৱা যায় যে এয়া কয়দীকেইজনৰ পুতলাহে শুই আছে আৰু আচল কয়দীকেইজনে কোঠাত থকা ভেণ্টিলেচনৰ গিল ভাঙি জেলৰ পৰা পলায়ন কৰিছে এই কয়দীকেইজন আছিল ক্ৰমে ফ্ৰেংক মৰিছ জন এংগলিন আৰু তেওঁৰ ভাতৃ ক্লেৰেঞ্চ লগে লগে জেলৰ এলাৰ্ম বাজি উঠিল আৰু ভীষণ লকডাউনৰ আৰম্ভ হয় লগতে ইউ এছ মিলিটেৰী আৰু এফ বি আইকো ইয়াৰ বিষয়ে অৱগত কৰা হয় এই পলায়ন কাণ্ডটোৰ লগত জড়িত আৰু এজন কয়দী আছিল এলেন ৱেষ্ট যি এই পৰিকল্পনাটোত সম্পূৰ্ণৰূপে জড়িত আছিল কিন্তু তাৰ ভাগ্য বেয়া আছিল সেইকাৰণে সি পলায়নৰ সময়ত ভেণ্টিলেচনৰ গ্ৰীলেদি পাৰ হ'ব নোৱাৰিলে আৰু সি পাছ পৰি ৰ'ল ইয়াৰ পিছত গোটেই আলক দ্বীপটোত অনুসন্ধান চলোৱা হ'ল কিন্তু এই কয়দী তিনিজনৰ কোনো সন্ধান পোৱা নগ'ল ফেংক মৰিচ আছিল এজন বেংক ডকাইটি লগতে বিভিন্ন অপৰাধৰ লগত জড়িত এজন অপৰাধী যাক ঊনৈছশ ষাঠি চনৰ জানুৱাৰী মাহত বিভিন্ন কাৰাগাৰৰ পৰা বাৰে বাৰে পলায়নৰ চেষ্টা কৰাৰ বাবে আলকাটাজালৈ অনা হৈছিল আৰু সেই বছৰৰে শেষৰ ফালে জন এংলিনকো আলকাতাজালৈ অনা হয় তাৰপিছত ঊনৈছশ এষষ্ঠি চনৰ আৰম্ভণিতে জন এংলিনৰ ভাতৃ ক্লেৰেঞ্চকো আলকাতাজলৈ অনা হয় আৰু এলেন ৱেষ্টে এই জেলখনত তিনিবছৰ আগৰ পৰাই কাৰাবাস খাটি আছিল যেতিয়া ফ্ৰেংক মৰিচ জন এংলিন আৰু ক্লেৰেঞ্চক গোটেই দ্বীপটোত বিচৰাৰ পাছতো কোনো সন্ধান পোৱা নগ'ল তেতিয়া জেল কৰ্তৃপক্ষই এলেন ৱেষ্টক সোধপোছ আৰম্ভ কৰে আৰু এলেন ৱেষ্টে কয় যে এই গোটেই পলায়ন কাণ্ডটোৰ মাষ্টাৰমাইণ্ড আছিল ফ্ৰেংক মৰিচ এলেন ৱেষ্ট আৰু ফ্ৰেংক মৰিচৰ চিনাকি আগৰ পৰাই আছিল লগতে জন এংলিন আৰু তেওঁৰ ভাতৃৰ সৈতেও ফ্ৰেংক মৰিছৰ চিনাকি পূৰ্বৰ কাৰাগাৰত থকাৰ সময়ৰ পৰাই আছিল ইয়াৰ পিছত তেওঁলোক চাৰিওজন আলকাাজত উপস্থিত হয় আৰু কাষৰীয়া কথাবোৰত নিযুক্ত হৈ তেওঁলোকে পলায়নৰ পৰিকল্পনাৰ ৰচনা কৰিবলৈ আৰম্ভ কৰিলে তেওঁলোকৰ এই পলায়ন পৰিকল্পনাটো ডিচেম্বৰ মাহৰ পৰা আৰম্ভ হৈছিল মানে পলায়ন কাণ্ডৰ প্ৰায় ছয়মাহ আগৰ পৰা তেওঁলোক প্ৰত্যেকজনেই জেলৰ বিভিন্ন ঠাইৰ পৰা ব্লেড ষ্টীলৰ চামুচ সংগ্ৰহ কৰিছিল আৰু এটা ভগা ভেকুম ক্লিনাৰৰ মটৰৰ পৰা এটা ড্ৰিল মেচিন বনাইছিল যাৰ সহায়ত তেওঁলোকে কোঠাত থকা ভেণ্টিলেচনৰ গ্ৰীলখন খুলি পকী বেৰখনৰ ফুটাটো বহুত কষ্ট কৰি বহল কৰিছিল যাতে তেওঁলোকে ফুটা তৰেদি সৰগিব পাৰে আৰু তেওঁলোকে গাৰ্ডৰ পৰা বাচিবলৈ এই ফুটাবোৰ কাৰ্ডবোৰ্ড বা ছুইট কেছেৰে ঢাকি ৰাখিছিল সিহঁতৰ কোঠাবোৰৰ পিছফালে এটা সাধাৰণ কৰিডৰ আছিল এই কৰিডৰটোৱেদি সিহঁতে বিল্ডিঙৰ ভিতৰত থকা নিজৰ চেল ব্লকৰ ছালৰ ওপৰলৈ উঠি গৈছিল আৰু তাত গোপন কৰ্মশালা স্থাপন কৰিছিল য'ত সিহঁতে পলাবৰ বাবে প্ৰয়োজনীয় সঁজুলিসমূহ তৈয়াৰ কৰিছিল ইয়াৰ ভিতৰত প্ৰায় পঞ্চাছটা চুৰি কৰি অনা ৰবৰৰ ৰেইনকোট য'ৰ পৰা সিহঁতে পানীত উপঙি থাকিবৰ বাবে লাইফ জেকেট আৰু এখন ভূৰৰ নিৰ্মাণ কৰিছিল আৰু চুৰি কৰি অনা কয়লীৰ কটাচুলি চাবোন কাগজ আৰু চিমেণ্টৰ গুৰিৰে সিহঁতৰ নকলি চেহেৰাৰ পুতলা বনাইছিল লগতে কাঠৰ এখন বোঠা বনাইছিল ইয়াৰ পিছত ঊনৈছশ বাষষ্ঠি চনৰ এঘাৰ জুনৰ দিনা ৰাতি সিহঁত ওলাবৰ বাবে সাজু হয় কিন্তু এলেন ৱেষ্টে সঠিক সময়ত কোঠাৰ পৰা ওলাব নোৱাৰা বাবে পাছ পৰি ৰ'ল এই তদন্তত এলেনৱেষ্টৰ কথাবোৰ সঁচা প্ৰমাণিত হয় আৰু অধিক তদন্ত কৰি গম পোৱা গ'ল যে বাকী তিনিজন কয়দীয়ে কৰিডৰৰ পৰা ভেণ্টিলেটৰৰ মাজেৰে ওপৰলৈ উঠি গৈ কাৰাগাৰৰ ছাদত উঠিছিল তাৰপাছত সিহঁতে ধোঁৱা ওলোৱা চিমি এটাৰ সহায়লৈ তললৈ নামি দ্বীপটোৰ উত্তৰ পূব পাৰলৈ দেৱালৰ ওপৰত কাটানা কাটি পলাই গৈছিল কিন্তু ইয়াৰ পিছত সিহঁত কলৈ গ'ল ই এক ৰহস্য হৈ ৰ'ল এই ঘটনাৰ পৰৱৰ্তী দহদিনলৈকে একেৰাহে এফ বি আই মিলিটেৰী আৰু আন আইন সংস্থাসমূহে আকাশমাৰ্গৰ পৰা সাগৰত আৰু স্থলভাগত ব্যাপক অনুসন্ধান চলাইছিল চৈধ্য জুনৰ দিনা কষ্টগাৰ্ডে উপসাগৰত ওপঙি থকা কাঠৰ এখন বোঠা উদ্ধাৰ কৰিছিল সেইদিনা একেটা স্থানতে আন এখন নাৱৰ শ্ৰমিকসকলে এগলিনৰ বন্ধু বান্ধৱী আৰু আত্মীয়ৰ নাম ঠিকনা আৰু ফটোসহ সম্পূৰ্ণ প্লাষ্টিকেৰে মেৰিয়াই থোৱা এটা বেগ পাইছিল আৰু একৈছ জুনৰ দিনা কয়দীয়ে ব্যৱহাৰ কৰা ভোৰখনৰ অৱশিষ্ট বুলি ধাৰণা কৰা ৰেইনকোটৰ সামগ্ৰীৰ টুকুৰা উদ্ধাৰ কৰা হৈছিল ইয়াৰ পিছদিনা কাৰাগাৰৰ এখন নাৱে আলকাট দ্বীপৰ পৰা প্ৰায় পঞ্চল্লিছ মিটাৰ দূৰত্বত ৰেইনকোটৰ পৰা নিৰ্মিত এটা লাইফ জেকেটো উদ্ধাৰ কৰিছিল এফ বি আইৰ চূড়ান্ত প্ৰতিবেদন অনুসৰি আন কোনো ভৌতিক প্ৰমাণ পোৱা নগ'ল এফ বি আইৰ কৰ্মচাৰীসকলে অনুমান কৰিছিল যে হয়তো এই কয়দী তিনিজনৰ সাগৰত ডুবি মৃত্যু হৈছে কাৰণ সাগৰৰ প্ৰচণ্ড ঢৌ আৰু তীব্ৰ বতাহক পাৰ কৰি যোৱাটো অসম্ভৱ আছিল লগতে কোনো অপৰাধীয়ে তেওঁলোকৰ ব্যক্তিগত বস্তুবিলাক জীয়াই থকা অৱস্থাত এনেকৈ এৰি থৈ যোৱাটো সম্ভৱ নাছিল এফ বি আইৰ চূড়ান্ত প্ৰতিবেদন অনুসৰি এলেন ৱেষ্টে কয় যে তেওঁলোকে স্থলভাগত উপস্থিত হোৱাৰ লগে লগে কাপোৰ আৰু গাড়ী চুৰ কৰাৰ পৰিকল্পনা কৰিছিল কিন্তু ওচৰৰ অঞ্চলত এনে কোনো চুৰীৰ খবৰ পোৱা নগ'ল এই পলায়ন ঘটনাৰ পাছত চন ঊনৈছশ তেষষ্ঠিত কালকাছ জেল বন্ধ কৰি দিয়া হয় আৰু এলেন ৱেষ্টক ৱাশ্বিংটনৰ মেক মিল দ্বীপলৈ বদলি কৰা হয় ইয়াৰ পাছত ঊনৈছশ পঁয়ষষ্ঠি চনৰ জানুৱাৰী মাহত ক্লেৰেন্স এংলিন ব্ৰাজিলত বাস কৰি আছে বুলি এটা উৰা বাতৰি ওলাইছিল কিন্তু এফ বি আইৰ তদন্তত ইয়াৰ কোনো প্ৰত্যক্ষ প্ৰমাণ পোৱা নগ'ল ইয়াৰ পিছত এফ বি আইৰ কয়দিকেইজনৰ পৰিয়ালবৰ্গ বন্ধু বান্ধৱী আৰু তেওঁলোক যাব পৰা সন্দেহযুক্ত বিভিন্ন ঠাইত অনুসন্ধান চলায় কিন্তু ইয়াৰ পৰা একো লাভ নহ'ল শেষত প্ৰায় সোতৰ বছৰ ইনভেষ্টিগেশ্যন কৰাৰ পাছত এফ বি আইয়ে একত্ৰিছ ডিচেম্বৰ ঊনৈছশ ঊনাশী চনত এই কেছটো একেবাৰে বন্ধ কৰি দিয়ে আৰু বৰ্তমানলৈকে ই এটা ৰহস্য হৈ ৰ'ল তেন্তে বন্ধুসকল আজিলৈ বিদায় লৈছোঁ আকৌ লগ হ'ম এটা নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ